জয় শ্রীকৃষ্ণ। আজি কৃষ্ণজন্ম উপলক্ষে ভিডিওটো বনাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু মোৰ চেনেলত যদি কোনোবাই নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু মই গা পা ধুই হালধীয়া ৰঙৰ কাপোৰ পিন্ধি কৃষ্ণৰ জন্ম উপলক্ষে চাকি বন্তি জ্বলাবলৈ ওলাইছোঁ। আৰু এয়া চাওক আমাৰ সৰু শ্ৰীকৃষ্ণ। আৰু এয়া কৃষ্ণক গা ধুৱাবলৈ পানী, সোণা ৰূপা কংকত জল আৰু বোকা ফুল আৰু এনেকৈ কাপোৰ চিলাইছিলোঁ কৃষ্ণৰ বাবে হালধীয়া ৰঙৰ। এয়া চাওক ড্ৰেছযোৰ কেনেকুৱা লাগিছে, মই নিজে চিলাইছোঁ, এইযোৰ কৃষ্ণৰ ড্ৰেছ বনাইছোঁ। এয়া চাওক সৰু কৃষ্ণক গা ধুৱাই দি আছোঁ, ইমান মৰম লাগে কৃষ্ণটো। আমাৰ মাইনাই গা চা ধুৱাই দি আছে, মাইনাই কাপোৰ পিন্ধাই দি আছে কৃষ্ণক। আমাৰ মাইনাই কাপোৰ পিন্ধাই দিছে কৃষ্ণক, চাওকচোন কৃষ্ণটো ইমান মৰম লাগিছে। আৰু কৃষ্ণৰ ড্ৰেছটো কেনেকুৱা লাগিছে ক'বচোন, মই প্ৰথমবাৰৰ বাবে বনাইছোঁ এনেকৈ। এয়া কৃষ্ণক পূজা চূজা দিয়া হৈ গৈছে। আৰু সন্ধিয়া আমি কৃষ্ণ জন্ম উপলক্ষে কীৰ্তনঘৰত গৈছিলোঁ, কলয়া গংগাত অষ্টমী। এয়া চব কি ধুনীয়াকৈ সজাইছে চাৰিওপিনে লাইট চাইট দি এয়া কীৰ্তনঘৰৰ ভিতৰত, ইমান ধুনীয়া সুন্দৰ পৰিৱেশ। আৰু মানুহ চানুহ পূৰা আহিছে, আমি পৰিচয় উঠি আহিলোঁ কীৰ্তনঘৰৰ ভিতৰত। সেৱা কৰিম এতিয়া নামৰ বাবে মানুহ আহিছে। কীৰ্তনঘৰৰ ভিতৰত সেৱা কৰিলোঁ। আৰু আমি ইয়াতেও সেৱা কৰিম, চব কাম হ'ব। আমি সেৱা চেৱা কৰি কিনে আমি আৰু চাওক ভাত খাবলৈ মানুহ ইমান ভিৰ, ইমান ভিৰ হৈছে চাওকচোন, একেবাৰে ৰাস্তাত মানে এনেকৈ ৰখি আছিল। আৰু এয়া খাই আছে ভিতৰত,
আৰু আমিও ভাত খাম। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে এৰিম, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে।